ra cái đấy không chấm cái kia rồi cái gì xin cho nó mất lắm nó mất mặc cái này mà sẽ bị không được cảm thấy cái thật sự nhưng cho bên bên cái giờ thì là vì tả đấy thì sẽ có cái cả nắm được nó sẽ cái nặng đấy nó cũng chắc cả đấy ये बुद्धिस में होते हैं बुद्धिस बुद्धिस हाँ सर जब काट करते हैं बेचारे सब कर रहे हैं उसने चुनाव चुनाव होगा तो एंड या नवंबर मोटा मोटी हमारा हम कंपटीशन देखी जाए অবভিয়াছলি ইমান মানুহক আমি 5,000 বা 10,000 টকাৰ কাৰণে আমি হেডকোৱাৰ্টাৰত নামাতো কিন্তু যিখিনি স্থানত 1,000 টকাতকৈ And all these things. So, number of questions were there, and with approval of Honorable CM, we have issued this. Damage man was said? 2242. 2242. 2242. So, Tate, a 2242 man who came invite Kuru. The Pulsatu Pai said, he took as a ensure Kuru. Namaga Piman has said? Sir, Namaga 1626. Yes, sir. So, Tatu upon Dalor. অলপমান ওচৰ আছে চ' ডিঅ' থিংক প্ৰব্লি সেইটোৰ কাৰণে ভিতৰত এনেকুৱা হৈ আছে কিন্তু বাট হি হেড দিছ বিফৰ অলছ আগতেও মাজে মাজে এইটো এপিচড হৈছিল বাট নেভাৰ এ হেয়ে দিব কেতিয়াও বোলে বস্তুটো হ'ল যে এটা টিঙিং চেনচেশ্যন আছে ইয়েছ ওৱান হাফ চিকিৎসাধীন হৈ থকা সন্মানীয় বিধায়ক অখিল গগৈ ডাঙৰীয়াৰ স্বাস্থ্যৰ বুজ ল'বলৈ আহিছিলোঁ তেখেত ইম্প্ৰুভ কৰি আছে মই ভাবোঁ যে অহা 2-3 দিনৰ ভিতৰত তেখেতে মেডিকেল কলেজৰ পৰা যাব পাৰিব ডক্টৰে তেখেতক যিমান পাৰে ভাল কৰি চিকিৎসা কৰিবলৈ চেষ্টা কৰি আছে মোৰ লগত ভালকৈ কথা বতৰা পাতিছে কিন্তু তেওঁৰ বেচিকেলি অকণমান ইয়াত অহাৰ দিনাখন শৰীৰৰ বাওঁফালে কষ্ট অনুভৱ কৰিছিলে এতিয়া লাহে লাহে তেওঁ মোক কৈছে বহুতখিনি ভাল পাইছে তেনেকুৱা প্ৰয়োজন নাই কিন্তু সাধাৰণতে কেতিয়াবা যদি দিল্লীত কিবা বেলেগ ৰাজনৈতিক কামত যায় বা বেলেগ কিবা কামত যায় তেতিয়া ছেকেণ্ড অপিনিয়ন এটা লোৱা বেলেগ কথা কিন্তু একেবাৰে বেমাৰ দেখুৱাব বুলি দিল্লীত যাবলগীয়া বেমাৰ নহয় কিন্তু ধৰি লোৱা হওক আন কিবা কামত দিল্লীত গৈছে তেতিয়া লগত বোলে ছেকেণ্ড অপিনিয়ন এটা লৈ ল'লোঁ সেইটোতো কোনো অসুবিধা নাই আপুনি ইতিমধ্যে এটা কথা ঘোষণা কৰিছিলে যে 2 অক্টোবৰৰ পৰা ট্ৰেঞ্চফাৰখিনি কৰিব পাৰিব চকুৰ আৰু কেনেকৈ কৰিব পাৰিব সেইটো পৰ্টেলত যাব নিজৰ নামটো যাৰ লগত মিউচুৱেল কৰিব খুজিছে তেনেকৈ এটা ফৰ্মেট আছে এই পৰ্টেলটোৰ বিষয়ে জানিব খুজিলে আপোনালোকে সৰ্বশিক্ষা অভিযানৰ যিটো মিউচুৱেল টিচাৰ ট্ৰেঞ্চফাৰৰ পৰ্টেল আছে সেইটো চাব পাৰিব তাত যিটো ব্যৱস্থা ইয়াতো আমাৰ চৰকাৰী আন বিভাগতো এতিয়া তেনেকুৱাই ব্যৱস্থা হ'ব মানে ইয়াত গুৱাহাটীত ট্ৰেজাৰী অফিচত কাম কৰা এজনে স্কুল এখনত বা তেনেধৰণৰ নিজৰ ডিপাৰ্টমেণ্টৰ বাহিৰত যাব নিজৰ
ডিপার্টমেন্টের ভিতরতে থাকবে লাগবে, ডিপার্টমেন্টের বাহিরত যাব নয়। মুখ্যমন্ত্রী ডাঙরিয়া, সংশোধনী ভূমি আইনখনক লো একটা বিতর্ক চলিছে যে আপনার বিরুদ্ধে একটা বহুত ডাঙর অভিযোগ আছে, আপনার পরিয়ালের বিরুদ্ধেও আছে, আপনার বিরুদ্ধেও আছে যে এখন মুখ্যমন্ত্রী নিজের স্বার্থত এখন পাস করে স্বার্থত বুঝাই কক বিরুদ্ধে অভিযোগ করে আছে কেনেকে কি অভিযোগ থাকিব পারে। আপনি মোক একটা কথা ক যে ইয়াত মূল কি স্বার্থ থাকিব পারে, বরপেটা সত্রখন যদি সংরক্ষণ হয়, বটদ্রবা সত্রখন যদি সংরক্ষণ হয়, সুন্দরদিয়া সত্র যদি সংরক্ষণ হয়, পাটবাউসী সত্র যদি সংরক্ষণ হয়, তাতে মূল কি লাভ থাকিব পারে? মাজুলীক এটা কিয় লগালগে এই আইনখনৰ বাহিৰত, মাজুলী তো ভৰত নৰহে আইনখনৰ বাহিৰত ৰাখিছে। ভৰত নৰ ডাঙৰিয়াই কলে যে এই আইনখন আনিলে এস টি মানুহৰ অধিকাৰ নোহোৱা হ'ব, শিডিউল কাষ্ট মানুহৰ অধিকাৰ নোহোৱা হ'ব। সেইকাৰণে মই এইটোকে ক'লোঁ সদনত যে মাজুলীৰ মানুহে এবাৰ আইনখন পঢ়ি চাওক যাতে তেওঁলোকৰ মনত কোনো ভুল ধাৰণা নাথাকে, আৰু নৱেম্বৰত আমি আইনখন লৈ আহিম। এইটো সদনতো আপোনালোকেও ভিডিঅ' ৰেকৰ্ডিঙত আছিলে, ভৰত নৰ ডাঙৰীয়াই কোৱা কাৰণে মই বন্ধ কৰিলোঁ। এতিয়া ভৰত নৰ ডাঙৰীয়াও বিজেপিত যোগদান কৰিছিল, এনেকুৱা কথাবোৰ কিয় সোধে? মই ইমান টিভিত জল জল পটপট কৰি যে মাজুলীৰ ওপৰত আহিছে, ভৰত নৰহে ক'লে যে আমাৰ মিচিং ৰাইজৰ অধিকাৰ নষ্ট হ'ব। তেতিয়া মই ক'লোঁ মই যদি এনেকৈ আইনখন পাছ কৰি দিওঁ আপুনিতো অপপ্ৰচাৰ চলাব, গতিকে মই এবাৰ মাজুলীৰ মানুহক আইনখন পঠাই দিম, তেওঁলোকে আইনখন পঢ়ি চাব, তেওঁলোক সন্তুষ্ট হ'ব, তেওঁলোকে লাগে বুলি ক'ব, তেতিয়া মই অন্তৰ্ভুক্ত কৰিম। মাটি কিনাক লৈ এটা বিতৰ্ক হৈছে, মাটিটো কিনিব চবেই পাৰিব চব জেগাতে, আজিৰ দিনতো আইনখন নাই, আপুনিও য'তে ত'তে মাটি কিনিব পাৰিব। যদি আপোনাৰ লগত বগা টকা আছে কলা টকা নাই, আপুনি অসমৰ য'তে ত'তে আজিৰ দিনত মাটি কিনিব পাৰিব, ট্ৰাইবেল বেল্ট এণ্ড ব্লকক বাদ দি, তাতে বিতৰ্ক কেনেকৈ হ'ব পাৰে এইটো আপুনি মোক বুজাই দিয়কচোন। এইটো বিতৰ্ক এটা কৰিলে বিতৰ্ক হ'ব পাৰে, কিন্তু ৰাইজৰ দলেহে অভিযোগ আনিছে, ৰাইজৰ দলকে মই সুধিলোঁ। যদি শিৱসাগৰৰ অখিল গগৈয়ে গুৱাহাটীত মাটি কিনিব পাৰে, তেতিয়া গুৱাহাটীৰ হিমন্ত বিশ্ব শৰ্মাই যোৰহাটতো মাটি কিনিব পাৰে আজিৰ দিনত, পাৰেনে নোৱাৰে? খালি টকাটো কলা হ'ব নালাগে, টকাটো বগা হ'ব লাগে, কিন্তু যিদিনাখনৰ পৰা আইনখন হ'ব, যদি আইনখন হ'ব দিয়ে কংগ্ৰেছে, তেতিয়া আৰু কিনিব নোৱাৰিব, ইমানেই কথা। গুৱাহাটীততো মাটিৰ দাম বেছিহে, তাতে মাটিৰ দাম কমহে, গতিকে ইমান দামী মাটি কিনাক লৈ ৰাইজৰ দলে বিতৰ্ক কৰা নাই, কম দামী মাটি কিয় বিতৰ্ক কৰিছে? নিজৰ পাৰত য'ত অখিল গগৈৰ মাটি আছে সেইটো দাম বেছি হয়নে নহয়? তো সেইকাৰণে এই কথাবিলাক এনেই আৰু এটা অভিযোগ আনিলে হ'ব নেকি? তেওঁ কংগ্ৰেছ দলত যোগদান কৰিব বুলি মোৰ দুমাহমানৰ পৰা খবৰ আছিলে, আহিব না না আমাৰ বিজেপিত গহপুৰত উৎপল বৰা আছে, আৰু আমি আৰু সমস্যা কিয় লওঁ? মোৰ ৰিপুণ বৰাৰ লগত ইমান বন্ধুত্বপূৰ্ণ সম্পৰ্কও নাই, আৰু তেখেতে য'তে আছে, একচুৱেলি মই ভাবোঁ যে তেখেতে কংগ্ৰেছ দল ত্যাগ কৰিবই নালাগিছিল, কাৰণ কংগ্ৰেছে তেওঁক ৰাজ্যসভাৰ টিকেটো দিছিল, আমিহে হৰুৱাইছোঁ, তেওঁ কংগ্ৰেছৰ ওপৰত খং কৰিবই নালাগিছিল। তেওঁ জইননো কিয় কৰিলে, কংগ্ৰেছনো কিয় এৰিলে, সেইটো মই বুজি নাপালোঁ আজিলৈকে। মই নিজেও কাবাক কাবাক সোধোঁ যে ৰিপুণ বৰাই কংগ্ৰেছ এৰিছিলে কিয়? তেওঁকতো এৰাৰ কোনো প্ৰয়োজনেই নাছিল। মোৰ কথাটো হ'ল যে তেখেত কংগ্ৰেছেতোই প্ৰথমতেই কংগ্ৰেছ এৰিব নালাগিছিল, কাৰণ তেওঁ কংগ্ৰেছৰ সভাপতি হৈ আছিল, সভাপতি এজনে দল ত্যাগ কৰাৰ প্ৰয়োজনেই নাথাকে। কংগ্ৰেছত চহীৰ কিবা আছে যদি ল'ম বুলি কৈ লৈ ল'ব, আৰু মই ভাবোঁ তেওঁতো আলোচনা কৰিয়ে ৰিজাইন দিছে এইবিলাক আৰু মেডিয়াৰ কাৰণে, 19 জনে চহী কৰা, 20 জনে চহী কৰা, যিটো কংগ্ৰেছত ভাবি লৈছে সেইটোৱে আৰু, ইয়াত আৰু মেডিয়াৰ কি।